তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আজি আৰম্ভ কৰিব লৈছো শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ শংকৰদেৱ শিশু নিকেতনৰ ক্লাছ ছেভেনৰ যিখন ইংলিছ আছে সেই ইংলিছখনৰ পাৰ্টটোৰ দ্য ষ্টৰি অফ এ চেজ হাউ হি টট হিজ ডি চাই ছাকচেছফুল এজন ঋষিৰ কাহিনী কেনেকৈ তেওঁ তেওঁৰ শিষ্যক এটা সফল পাঠ দিছিল ৱান্স দে ৱাজ এ গ্ৰেট চেজ এজন মহান ঋষী আছিল হি হেড হাণ্ড্ৰেডেণ্ট জানা পঢ়িব লাগিছিল আৰু তেওঁৰ গুৰু গৃহত শ শ্ৰ আছিল টপ ক্লাছ কমপ্লিটেড টুৱেলভ ইয়াৰ্চ ওপৰৰ শ্ৰেণীৰ ছাত্ৰসকলে বাৰ বছৰ সম্পূৰ্ণ কৰিছিল এটা পিৰিয়ড আচলতে বাৰ বিছৰ বছৰৰ হৈছিল বাৰ বছৰত তেওঁলোকৰ শিক্ষা সাম হৈছিল এণ্ড দেম আৰু তেওঁলোক ঘৰলৈ যাবলৈ আগ্ৰহী হৈ পৰিছিল টু দ্য আচাৰ্য এন চিড তেওঁলোকে সেইকাৰণে আচাৰ্যৰ ওচৰলৈ আহিছিল আৰু কৈছিল অ' গুৰুদেৱ উই হেভ কমপ্লিটেড টু এছ প্লিজ গীভ আছ এড পাৰ্মিট আছ টু গোম যে হে গুৰুদেৱ আহি পেলাই কৈছিলে যে আমি আমাৰ বাৰ বছৰ সম্পূৰ্ণ কৰিছিলোঁ অনুগ্ৰহ কৰি আমাক এটা পৰীক্ষা পাতক আৰু ঘৰলৈ যাবলৈ অনুমতি দিয়ক তেওঁলোকে এমাহ ৰ'ল আৰু মাহৰ শেষত তেওঁলোকে পুনৰ গুৰুদেৱক ক'লে যে আমি এমাহ সম্পূৰ্ণ কৰিলো ওৱেইট ফৰ থ্ৰি মান্থি মোৰ মান্থী গুৰুজীয়ে ক'লে আৰু তিনিমাহ ৰবা ল'ৰাহঁত বৰ অসন্তুষ্ট হ'ল দেণ্ট টু আচাৰ্য আফটাৰ থ্ৰী গতিকে তিনিমাহ পিছত আচাৰ্যৰ সন্মুখলৈ গৈ পেলাই ক'লে যে তেওঁ যাতে তেওঁলোকক যাবলৈ অনুমতি দিয়ে য়েছ ইউ কেন গ' হোম চেদ গুৰুজী গুৰুজীয়ে ক'লে হয় তোমালোকে যাব পাৰিবা হোৱাট এবাউট দেউৰ টেষ্ট গুৰুজী পৰীক্ষ যোৱাৰ সময়ত পৰীক্ষা হয় নহয় সেইকাৰণে সুধিলে যে গুৰুদেৱ হোৱাট এবাউট দ্য টেষ্ট আমাৰ পৰীক্ষাটো কি হ'ব দেৰ ইজ ন' নিড ফৰ দ্য টেষ্ট ইউ কেন গ' হোম ইজ তেওঁ ক'লে পৰীক্ষাৰ কোনো প্ৰয়োজন নাই তোমালোক ঘৰলৈ যাব পাৰা দেওবাৰে হেপী তেওঁলোক সুখী হৈছিল ডিছ ইজ এডাউট হোম ৱৰ্কছ গ্ৰীট গ্লিফলি গতিকে আনন্দ মনেৰে তেওঁলোকে ঘৰৰ ফালে গমন কৰিছিল দেও এ ব্ৰেঞ্চ অল ৰাউণ্ডৰ চাৰিওফালে ফেনিং আৰু ফেঞ্চিঙৰ সিপাৰে কি আছিল কাইটিয়া বেৰ আছিল দেউ চাইডে ওখ ওখ গছ আছিল চাম অফ দেম ক্লাইম আপ দ্য ট্ৰি কিছুমানে গছৰ ওপৰত উঠিছিল এণ্ড ৱেণ্ট টু দ্য আদাৰ চাইড গ্লাইডিং এলং দাং আৰু কিছুমানে গৈছিল কেনেকৈ গ্লাইডিং তলেৰে যোৱা নাছিলে খোজ কাঢ়া ৰাস্তাটো কিছুমান জেগা কিছু জেগা পৰিষ্কাৰ কৰিছিলে ৱাক টু দা আদাৰ চাইড আৰু সাৱধানেৰে সতৰ্কতাৰে অন্য ফালে লৈ গৈছিল মাজৰ শেষৰ যিজন ল'ৰা আছিল শেষৰ ল'ৰাজনে গ্ৰুপৰ শেষত থকা ল'ৰাজনে কেইটামান ষ্টিক মানে কাঠি কেইটামান সংগ্রহ কৰিছিল একেলগে বান্ধিছিল হয় ব্রুমスティক বনাইছিল মানে ঝাড়ু বনাইছিল সুইপ্ট অল দ্য টর্ন্স ইন ক্রস টিজি হকলবৰ গাইত হাড়ি পুরস্কার কৰি সহজতে তেপাৰ হৈ গৈছিল দ্য আদার্স লাফটেড আৰু ওইন লাগে যেবিলা গছৰ ওপৰে গৈছিল হেবিলাকেৰ পৰত ঠাট্টা হাহিছিল দা আচাৰ ইজ ওয়াচিং অল দিস আচাৰ জয় হকলবৰ আছিল When অল were অন the other side যে সি পাৰে গৈ পালে সকলোৱে জেগা খিনি পাৰ হৈ ই সাৰি দিয়া জেগা খিনি পাৰ হৈ দে গুৰুদেৱ তেওঁলোকৰ সন্মুখত উপস্থিত হল আৰু তেওঁলোক আচৰিত হল কল অল দ্য ডিচ এপ টু হিচ তেওঁলোকে সকলো শিষ্যকে মাতি আনি ক'লে মাতি আনিলে আৰু ক'লে অল অফ ইউ একান গেক হোম টু দা আচ্ৰুম গেক টু দ্য আচ্ৰুম তোমালোকৰ সকলোবোৰ অকল লাষ্টৰ শেষৰ ল'ৰাজনক বাদ দি আশ্ৰমলৈ যোৱা অনলিষ্টমাত্ৰ শেষৰ ল'ৰাটোৱে শিক্ষা সাং কৰিলে তেওঁ পৰীক্ষাটো পাছ কৰিলে আৰু তেওঁ ঘৰলৈ যাব পাৰিব গতিকে তেওঁ সেই ল'ৰাজনক আশীৰ্বাদ দিলে আৰু তেওঁক ঘৰলৈ যাবলৈ অনুমতি দিলে গতিকে এইটোৱেই আছিল মই মই ছাত্ৰ ছাত্ৰীসকল এইটোৱে আছিল তোমালোকৰ আজিৰ যিটো পাঠ সেই পাঠটো ইচে দ্য ষ্ট'ৰি অফ দ্য চিজ হাউ হিট ইজ ডিচাইবল দ্য চাকচেছফুল নহয়নে বাৰু এটা সম্পূৰ্ণ সফল মানুহ এজন গঢ়াৰ কাৰণে সেইটো এটা পাঠ গতিকে আমি কি কৰিব লাগে যিকোনো কামত খৰধৰ কৰিব নালাগে আৰু এনেকৈ গুৰুৰ বা টিচাৰৰ যিটো আজ্ঞা থাকে সেই আজ্ঞামতে আমি কাম কৰিব লাগে তেতিয়াহ'লে জীৱনত নিশ্চয় আমি সফল হ'ব পাৰিম বা ডাঙৰৰ মা দেউতাৰ কথাও আমি এনেকৈ শুনিব লাগে গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ যিসকলে জীৱন প্ৰথমৰ বাবে চেনেলটোলৈ আহিছিলা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু যদি পাঠটো সঁচাকৈ ভাল লাগিছে তেতিয়া কি কৰিবা বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবা গতিকে আজিৰ পাঠটো ইমানেই তোমালোক সকলোকে পুনৰ নমস্কাৰজনে আজিৰ আমাৰ ভিডিঅ'টো সামৰিছোঁ